এটা ফেসবুক এড সাকসেসফুল হবৰ কাৰণে আপোনাৰ যোনটো এড কপি আছে যোনটো আপুনি এডত যোনটো টেক্সট লিখিছে সেইটো বহুত এংগেজিং আৰু কনভাৰ্টিং হ'ব লাগিব অৰ্থাৎ আপোনাৰ কপি ৰাইটিং স্কিলটো বহুত ভাল হ'ব লাগিব আপোনাৰ যিকোনো এটা এড সাকসেসফুল কৰিবৰ কাৰণে আৰু আপোনাৰ বিজনেছ আপোনাৰ প্ৰডাক্টটো চেল কৰিবৰ কাৰণে আজি আমি এনেকুৱা এটা সিক্ৰেট ট্ৰিকৰ কথা ডিসকাস কৰিম যিটো ট্ৰিক আপুনি যদি ৰেগুলাৰ ইউজ কৰি থাকে তেতিয়াহ'লে আপুনি এটা হাই কনভাৰ্টিং কপি লিখিব পাৰিব যদি আপুনি এই ট্ৰিকটোৰ কথা জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট হেল্ল' এভৰিৱান আজি মই এটা ইম্পৰ্টেণ্ট ট্ৰিকৰ ওপৰত ডিসকাস কৰিম এই ট্ৰিকটো ইউজ কৰিবলৈ আপুনি এটা কনভাৰ্টিং এড কপি লিখিব পাৰিব আপুনি এজন ভাল কপি ৰাইটাৰ হোৱাৰ প্ৰথম ষ্টেপটো মই কৈ আছোঁ আপোনাক আপুনি এজন মাৰ্কেটাৰ আপুনি ভাল এটা এড চলাবৰ কাৰণে আপোনাৰ কপি ৰাইটিংটো ভাল হোৱাটো অত্যন্ত প্ৰয়োজনীয় যদি আপোনাৰ কপিটো আপোনাৰ এভাৰেজ হয় বিল' এভাৰেজ হয় এংগেজিং নহয় আপোনাৰ মানুহৰ অডিয়েঞ্চৰ লগত কানেক্ট কৰিব নোৱাৰে তেতিয়াহ'লে আপোনাৰ এডটো ফেল হৈ যাব পাৰে এতিয়া চাওক এতিয়া বেছিভাগ মাৰ্কেটাৰে কি কৰে বেছিভাগ আপোনাৰ যোনবোৰ নতুনকৈ আপোনাৰ মাৰ্কেট কৰিছে যোনবোৰ বিজনেছমেন যোনবোৰ বিজনেছত আপোনাৰ মাৰ্কেটিং মই দেখা পাওঁ সেইটোৱে অনলাইন মাৰ্কেটিংটোৰ যোনটো আপোনাৰ ফেচবুকত যোনটো মাৰ্কেটিং কৰে সেইটো মেইন আপোনাৰ যোনটো আপোনাৰ কনচাৰ্ণ যোনটো আপোনাৰ মেইন ফ'কাছটো অকল এড ক্ৰিয়েট কৰা কিন্তু আপুনি যদি চাব যেতিয়া এটা মাৰ্কেটিং কেম্পেইন সাকসেসফুল হোৱাত তাত আপোনাৰ যোনটো পাৰ্চেণ্টেজ হিচাপে ধৰোঁ যদি তাতে আপোনাৰ এড ক্ৰিয়েশ্যনটোত পাৰ্চেণ্টেজটো একদম মিনিমাম হয় আপোনাৰ এটা কেম্পেইন সাকসেসফুল হ'বৰ কাৰণে মানে বহুতকেইটা কম্পনেণ্ট লাগে তাৰ ভিতৰত এটা হৈছে এড কপি আপুনি কপিটো এংগেজিং লিখিছে নে আপুনি লেণ্ডিং পেজত যোনটো কপি লিখিছে সেইটো এংগেজিং হয় নে গতিকে এটা ভাল কপি লিখাটো এটা অত্যন্ত প্ৰয়োজনীয় সেই কপিটো লিখি ভাল কপি কেনেকৈ লিখিব তাৰ পৰা আমি আজি এটা ট্ৰিকৰ বিষয়ে ডিসকাস কৰিম সেইটো মই নিজেই ইউজ কৰিছোঁ আৰু মই ভাল ৰিজাল্ট পাইছোঁ সেইটো গতিকে মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম এই ট্ৰিকটো কি হয় মই এতিয়া দেখাম আপোনাক প্ৰথমে আপুনি এই ট্ৰিকটো এটা লং টাৰ্ম প্ৰচেছ হয় এইটো আপোনাৰ এনেকুৱা নহয় যে আপুনি চুইচ টিপিলে এনেকুৱা আজি আপুনি চুইচ টিপিলে কাইলৈ পৰা আপুনি ভাল কপি ৰাইটাৰ হৈ গ'ল তেনেকুৱা নহয় এইটো এটা লং টাৰ্ম আপুনি আপোনাৰ নিজৰ এইটো আপোনাৰ ফ'ৰ্চ কৰিব লাগিব আপুনি এইটো আপোনাৰ নিজৰ পৰা আপোনাৰ এফৰ্ট দিব লাগিব আপুনি এইটো ট্ৰিকত কি কৰে আপুনি যেতিয়া আপুনি নিউজ ফিডত যেতিয়া স্ক্ৰল কৰি থাকে যেতিয়া কিবা এটা এড দেখা পায় আপুনি ফেচবুকত সেই ফেচবুকৰ এডটো আপুনি চাব প্ৰথমতে চাই পেলাই তাতে স্ক্ৰীনশ্বট ল'ব মই আগতে মই এতিয়াও লওঁ আপুনি যেতিয়া মই ভাল এড এটা দেখা পাওঁ মই লগে স্ক্ৰীনশ্বট লৈ থৈ দিওঁ তাৰপিছত মই এডটোত ক্লিক কৰি পেলাই মই তাৰ লেণ্ডিং পেজত যাওঁ লেণ্ডিং পেজটো চাওঁ পঢ়ি পেলাই আকৌ স্ক্ৰীনশ্বট লওঁ লেণ্ডিং পেজত তাৰপিছত মই কি কৰোঁ স্ক্ৰীনশ্বটটো যেতিয়া মই টাইম পাওঁ মই এখন নোটবুক লৈ পেলাই মই হাতেৰে লিখোঁ কপিটো প্ৰথমতে মই এড কপিটো লিখিম তাৰপিছত মই ইমেজটো কি দিছে তাৰ এটা ইমেজ দিছে নে তাতে আপোনাৰ ভিডিঅ' দিছেতো লিখি পেলাই তাত ডেছক্ৰিপশ্যন কি দিছে সেইটো লিখিম বাটনটো কি লিখিছে সেইটো লিখিম তাৰপিছত মই লেণ্ডিং পেজত যোনবোৰ স্ক্ৰীনশ্বট আছিলে সেই স্ক্ৰীনশ্বটটো যাম স্ক্ৰীনশ্বট আপোনাৰ লেণ্ডিং পেজত কি ৱৰ্ড লিখিছে কপিটো কেনেকুৱা লিখিছে সেইটো মই হাতেদি নিজে লিখিম হাতেদি যেতিয়া আপুনি বস্তু এটা লিখিব তেতিয়া আপোনাৰ মগজুত আপোনাৰ ইম্পেক্টটো বেছিকৈ পৰে যেতিয়া হাতেদি আপুনি চাই আপুনি লিখিব যদি আপুনি সেইটো নকৰি মানে পঢ়ি চাই তেতিয়া আপোনাৰ ইম্পেক্টটো নপৰিব অকল পঢ়ি চাই যদি এৰি দিয়ে আপুনি পাহৰি যাব আপুনি কেনেকৈ এডটো লিখে তাৰ আপোনাৰ ফৰ্মেটটো কেনেকুৱা সেইটো আপুনি লিখি নিজে গম পাব কপি ৰাইটিঙৰ বিষয়ে মই পিছত আপোনাৰ ডিটেইল বুজাম কিন্তু এইটো এটা ফাৰ্ষ্ট ষ্টেপ হয় আপুনি এটা কপি লিখিবৰ কাৰণে আপুনি এই ট্ৰিকটো আপুনি ইউজ কৰিব পাৰে মই এটা ভাল ফল পাইছোঁ সেইটো কাৰণে মই যেতিয়া ভাল এটা এড পাওঁ সেইটো মই স্ক্ৰীনশ্বট কৰি থওঁ আৰু পিছত মই এইটো হাতেদি নিজে লিখোঁ এইটো আপোনাৰ 30 মিনিট টাইম আপুনি ইনভেষ্ট কৰক পাৰ ডে আপুনি 30 মিনিট টাইম এটা উলিয়াওক আপুনি এক নম্বৰ পইণ্টটো হ'ল স্ক্ৰীনশ্বট কৰা যিকোনো ভাল এড এটা স্ক্ৰীনশ্বট কৰি ৰাখক তাৰপিছত আপুনি এডটোত ক্লিক কৰি পেলাই লেণ্ডিং পেজত যাওক 3 নম্বৰ স্ক্ৰীনশ্বট কৰি ৰাখক লেণ্ডিং পেজটো পিছত সেই যোনটো আপুনি স্ক্ৰীনশ্বট কৰিছিলে সেইটো লিখি পেলাই হাতেদি লিখি নোটবুকত লিখি ৰাখক
পিছত যোনবোৰ লিখিছিলে সেইটো আপুনি লাউডলি পঢ়ক। তেতিয়া এই এক্সাৰচাইজটো যেতিয়া কৰিব তেতিয়া আপোনাৰ নিজে নিজে আপোনাৰ যোনটো ভাবা যোনটো কপি ৰাইটিঙৰ যোনটো আপোনাৰ ব্ৰেইন যেনেকুৱা এইটো কপি ৰাইটিঙৰ কাৰণে যেনেকুৱা লাগে তেনেকুৱা আপোনাৰ ভাবা শক্তিটো সেইটো দিশত গুচি যাব। আপুনি এজন মাৰ্কেটাৰে কেনেকৈ ভাবে বস্তুটো, কেনেকৈ চেল কৰিবলৈ কিদৰে লিখা যায়, কেনেকৈ মানে অডিয়েঞ্চৰ পাৰ্চপেক্টিভত অডিয়েঞ্চৰ হিচাপে ভাবি পেলাই কেনেকৈ লিখে বস্তুটো, তেতিয়া সেইটো আপুনি ফিল কৰিব পাৰিব আপুনি যদি এই এক্সাৰচাইজটো কৰে। এতিয়া মই আপোনাক মই এড কপি এটা দেখাম বাৰু, এইটো কেনেকৈ মই হেৰি কৰোঁ স্ক্ৰীনশ্বট কৰোঁ। এতিয়া মই যদি যাওঁ ব্ৰাউজাৰত যদি যাওঁ, এইটো চাওক, এইটো ৱাও স্কিন চাইন্স, এইটো বহুত চলি আছে এতিয়া। ৱাও স্কিন আপোনালোকে দেখা পাব চাগে। স্কিন চাইন্স ইণ্ডিয়া, এইটো আপোনাৰ স্কিন প্ৰডাক্ট, আপোনাৰ বিউটি প্ৰডাক্ট চেল কৰে ৱাও। এইটো আপুনি চাগে দেখা পাবই আপুনি এডটো। এইটো চাওক, এইটো এড হয়, এইটো এড কপি হয়। তাৰপিছত এইটো এটা ভিডিঅ' ইউজ কৰিছে ইয়াত। তাৰপিছত আপোনাৰ এইটো বাটন শ্বপ নাও দিছে। তাৰপিছত এইটো আপোনাৰ ডেছক্ৰিপশ্যন আৰু এইটো আপোনাৰ হেডলাইনটো দিছে। এইটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখক। এনেকৈ যেনেকুৱা যিমান ভাল এড দেখা পায় স্ক্ৰীনশ্বট কৰি ৰাখক। পিছত আপুনি এইটো টাইম পালে এইটো আপুনি নিজৰ হাতেদি লিখক কপিটো। নেক্সট এৰিয়াত ক্লিক কৰি পেলাই আপুনি লেণ্ডিং পেজত যাওক। এইটো লেণ্ডিং পেজ হৈ গ'ল আপোনাৰ প্ৰডাক্ট পেজ। প্ৰডাক্ট পেজতো কিবা কিবি আপোনাৰ লিখা আছে। এইবোৰ এই কপিবোৰ আপুনি হাতেদি লিখক। আপুনি এতিয়া গম পাব আপুনি যোনটো ইণ্ডাষ্ট্ৰি আছে সেই ইণ্ডাষ্ট্ৰিৰ প্ৰডাক্ট চুজ কৰিব পাৰে আপুনি। সেইটো এই প্ৰেক্টিচটো যেতিয়া কৰি থাকিব, এইটো কৰি থাকিলে আপোনাৰ নিজে আপুনি ৰাইটিঙত ভাল হৈ যাব। কপি ৰাইটিংটো হৈছে কণ্টেণ্ট ৰাইটিং নহয়। কপি ৰাইটিং এইটো ডিফাৰেণ্ট বস্তু হয়। কণ্টেণ্ট ৰাইটিং আপোনাৰ ষ্টৰি লিখা, আপোনাৰ বুক ৰাইটিং সেইটোৰ লগত আপোনাৰ মিক্স কৰি নিদিব। কপি ৰাইটিং হৈছে চেলিঙৰ কাৰণে ইউজ কৰে, যোনটো ৱৰ্ডৰ দ্বাৰা আপুনি চেল কৰাটোকে কপি ৰাইটিং বুলি কয়। গতিকে কপি ৰাইটিং আৰু কণ্টেণ্ট ৰাইটিং দুটা মিক্স কৰি নিদিব। কপি ৰাইটিঙৰ কাৰণে আপুনি অলপ এফৰ্ট দিব লাগিব। কপি ৰাইটিঙৰ কিছুমান আপোনাৰ ফাণ্ডামেণ্টছ আছে, কিছুমান ৰুল আছে, কেনেকৈ আপুনি বেছি এটা ধুনীয়া কপি লিখিব এইটোৰ ওপৰত। এইটো পিছত আপুনি বুজাম, কিন্তু এইটো ট্ৰিকটো আপুনি ইউজ কৰক। এইটো ইউজ কৰিলে পিছত আপোনাৰ নিশ্চয় আপুনি ভাল ফল পাব। আৰু নিজৰ বিজনেছটো আৰু নিজৰ আপোনাৰ যদি বিজনেছ আছে বিজনেছটো গ্ৰ' কৰিবলৈ কাৰণে ভাল কপি লিখিব পাৰিব এই ট্ৰিকটো ইউজ কৰিলে। আৰু যদি আপুনি মাৰ্কেটাৰ হয়, আপুনি যদি বেলেগৰ হৈ মাৰ্কেটিং কৰে, তেতিয়াহ'লে এই ট্ৰিকটো ইউজ কৰক। যদি আপুনি ষ্টুডেণ্ট হয়, এইটো এই স্কিলটো আপুনি শিকিলে, কপি ৰাইটিঙৰ স্কিলটো শিকে যদি আপুনি, আপোনাৰ বহুত এটা ডাঙৰ স্কিল একদম আপুনি শিকা হ'ব আপুনি। গতিকে এই ট্ৰিকটো আপুনি ইউজ কৰক প্ৰথম ষ্টেপত। নেক্সট ষ্টেপত আমি কপি ৰাইটিঙৰ পিছত শিকিম বাৰু। তথাপিও এতিয়া ফাৰ্ষ্ট ষ্টেপত আপুনি এই ট্ৰিকটো ইউজ কৰি থাকক। তেতিয়াহ'লে আজি ভিডিঅ'টো কেনেকুৱা পালে আপুনি জনাব। আশা কৰোঁ আপোনালোকে ভাল পাইছে ভিডিঅ'টো। আৰু যদি ভাল পাইছে লাইক এটা কৰি দিব। আৰু যদি আৰু এনেকুৱা ভিডিঅ' আৰু বিচাৰে, আৰু আপুনি যদি অনলাইন মাৰ্কেটিঙৰ কথা জানিব বিচাৰে আৰু নিজৰ বিজনেছত গ্ৰ' কৰিব বিচাৰে ইণ্টাৰনেটৰ ইউজ কৰি পেলাই, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ ইমানেই, ধন্যবাদ।